হ্যালো ফ্রেন্ডস, আজি আইছো আকৌ নতুন এটা ভিডিওলৈ। ইয়াৰ আগৰ ভিডিওটোত আমি আলোচনা কৰিছোঁ লিপিং লেন্থ আৰু ডেভেলপমেণ্ট লেন্থ কি হয় এইটো বিষয়ে আলোচনা কৰিছোঁ। আজি আমি আলোচনা কৰিম লিপিং জোন। তো বলক আমি ভিডিওটো আৰম্ভ কৰোঁ। তো আজি আমি আলোচনা কৰিম স্পেচিয়েলি কলমছৰ লিপিংছ ক'ত দিব লাগে। বিম আৰু স্লেবৰ লিপিং জোন মই আগৰ দুটা ভিডিঅ'ত আলোচনা কৰিছোঁ, এইটো মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে যদি চোৱা নাই এইটো চাই ল'ব। তো লিপিং জোন কি হয় চাওক, লিপিং যেতিয়া কলম চটা থাকে আমাৰ ৰডটোতো আমি জানো এইটো বাৰ মিটাৰ থাকে। তো বাৰ মিটাৰ ৰডটো যেতিয়া আমি জইন দিব লাগে, ইয়াত কাটি যেতিয়া জইন দিব লাগে, বাৰ মিটাৰ ৰডটো কলম চট লগাব নোৱাৰি, আধা আধা কাটি লগাব লাগে। কিন্তু এইটো নিয়ম আছে কেনেকৈ লগাব লাগে। তো আমি মেইনলি লিপিং কিয় ইউজ কৰোঁ, তো মেইনটেইন কণ্টিনিউটি অফ বাৰ্চ, তাৰমানে দুটা বাৰ যেতিয়া এনেকৈ আহিব, এনেকৈ যেতিয়া জইন হ'ব এইটো বাৰ আমি কণ্টিনিউ কৰিবলৈ, চাপ'জ এইটো ধৰক 10 ফুট যদি আপুনি জইন কৰিছে আৰু ওপৰত আপোনালোকে চাপ'জ 8 ফুট জইন কৰিছে, তো এইটো বাৰটো কণ্টিনিউ কৰিবৰ কাৰণে, কলমছৰ বাৰটো কণ্টিনিউ কৰিবৰ কাৰণে আমি লিপিং দিওঁ। আৰু আৰু দুই নম্বৰ কাৰণটো কি হ'ল, ছেফলি ট্ৰান্সফাৰ দ্য লোড ফ্ৰম ওৱান বাৰ টু এনাদাৰ বাৰ, তাৰমানে ওপৰৰ বাৰটো ৰড লোড যাতে তলৰ বাৰটোক ভালকৈ ট্ৰান্সফাৰ কৰিব পাৰে, সেইকাৰণে আমি লিপিং দিওঁ। তো এতিয়া আহিছোঁ আমি লিপিং পজিশ্যন অফ কলম। তো লিপিং পজিশ্যন কোনটো হয় চাওক, কলম চাপ'জ এইটো আমি ধৰিছোঁ, এইটো কলম ধৰিছোঁ, ঠিক আছে, এইটো কলম যদি হয় তো এইটো এ জোন, এইটো এ আৰু এইটো হ'ল বি, তো এইটো হ'ল টেনশ্যন জোন। তো এই দুটা এ জোন আৰু বি জোন, তো এই জোন দুটাত আপোনালোকে লিপিং নিদিব। তো ইয়াৰ হ'ল লিপিং জোনটো হ'ল বি জোন, তাৰমানে আপোনালোকে এই বি পজিশ্যনটোত আপোনালোকে লিপিং দিব পাৰে কলমছ। তো এইটো লেন্থটো কিমান হয়, এইটো এল বাই ফ'ৰ, তলৰ পৰা এল বাই ফ'ৰ আৰু ওপৰৰ পৰা এল বাই ফ'ৰ, এইখিনিৰ মাজত আপোনালোকে লিপিংছ নিদিব, এই মাজৰ পজিশ্যনটোত লিপিং দিব। চাওক এইটো এটা কলম চাই, এইটো কলম ধৰিছোঁ, এইটো ইয়াত মাজৰ পজিশ্যনত এইটো বি জোনটোত আমি লিপিং দিছোঁ, এটা যদি লিপিং তলত আহিছে এটা ওপৰত যাব আৰু এটা তলত আহিব, ইয়াত তিনিটা বাৰ মই দেখাইছোঁ। চাওক কলমছ এটা যেতিয়া আমি এইটো যিটো কলমছ থাকে, তো ইফালৰ পৰা যেতিয়া আমাৰ প্ৰেছাৰ যেতিয়া পৰে, তো কলমছটো কেনেকৈ ৰিয়েক্ট কৰে, তো এইটো আমাৰ এনেকৈ ৰিয়েক্ট কৰে, ই ইফালে হালি যাব বিচাৰে, সেইকাৰণে আমি এই জোনটোত লিপিং কেতিয়াও দিব নালাগে আৰু এই তলৰ জোনটোত কেতিয়াও লিপিং দিব নালাগে। আমি মেইনলি লিপিং জোনটো বেণ্ডিং মোমেণ্টৰ ওপৰত ডিপেণ্ড কৰে, বেণ্ডিং মোমেণ্ট ডায়েগ্ৰামটোৰ ওপৰত, তো য'ত মোমেণ্ট জিৰ' হয় তাত আমাৰ লিপিং জোন হয়। তো লিপিং জাংচনটো কি হয়, তো বেণ্ডিং মোমেণ্ট ডায়েগ্ৰামটো নৰ্মেলি কলমছৰ কাৰণে এনেকুৱাই হয়, এই পজিশ্যনটোত আপোনাৰ জিৰ' মোমেণ্ট থাকে, তো আমি ইয়াত লিপিং দিব পাৰি। এই যে এল বাই ফ'ৰ এইটো আমি ক'ত পাইছোঁ, এইটো IS 13920 এইটো লিখা আছে, আপোনালোকে এইটো চাই ল'ব পাৰে। চাওক এতিয়া মই এই এল বাই ফ'ৰ ডিষ্টেঞ্চটো কেনেকৈ ওলাব মই অলপমান কৈ দিছোঁ, আপোনালোকে এইটো চাই লওক। চাওক যেতিয়া আমাৰ এইটো থাকে, তো কলম এনেকৈ থাকিব, পোষ্টটো এনেকৈ থাকিব, এইটো বিম থাকিব, তাৰ ওপৰত আপোনাৰ এইটো স্লেব আহিব, এইটো হ'ল কলমছ, এইটো হ'ল বিম, এইটো স্লেব থাকিব। তো আমি এল বাই ফ'ৰটো ডিষ্টেঞ্চটো ক'ৰ পৰা ল'ব লাগে, তো এল বাই ফ'ৰটো আপোনালোকে ল'ব এই বিমৰ তলৰ পৰা আৰু এইটো তাৰমানে ইয়াৰ পৰা এই বিমৰ তল লেবেললৈকে এইটো হ'ব এল। তো তাৰপিছত আমি যদি এলটো ওলাই লওঁ, তাৰপিছত আমি এল বাই ফ'ৰটোত কৰি দিলে হ'ল, ইয়াত এল বাই ফ'ৰ এইখিনি আহিব, তাৰপিছত এইটো আহিব এল বাই ফ'ৰ, এই দুখিনি জেগা বাদ দি মাজত আপোনালোকে লিপিং দি দিব। তো আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ উপকৃত হ'ব।
যদি ভিডিওটা ভালো লাগিছে প্লিজ লাইক কমেন্ট আর শেয়ার করব। থ্যাংক ইউ সো মাছ।